আজি গুৱাহাটী প্ৰেছ ক্লাবত কাজিৰঙা ৱাইল্ড লাইফ ছচাইটিয়ে এক সংবাদ মেলৰ আয়োজন কৰে। কাজিৰঙা ৱাইল্ড লাইফ ছচাইটি হ'ল উত্তৰ পূৰ্বৰ অতি পুৰণি বেচৰকাৰী স্বেচ্ছাসেৱী ও প্ৰকৃতি সংৰক্ষণৰ অনুষ্ঠান। প্ৰকৃতিবিদ ডক্টৰ ৰবীন বেনাৰ্জীৰ চেষ্টাত আৰু তেখেতৰ নেতৃত্বত এই প্ৰতিষ্ঠানটো গঢ় দি উঠিছিল বুলি আজি সাংবাদিকসকলক জনায়। এয়েহে অহা 12 আগষ্টত ডাক্তৰ ৰবীন বেনাৰ্জীৰ জন্মদিৱস। সেই দিনটোকে কাজিৰঙা ৱাইল্ড লাইফ ছচাইটিয়ে পালন কৰিব লৈছে প্ৰকৃতি সংৰক্ষণ দিৱস হিচাপে। আৰু সেইদিনা আন্তৰ্জাতিক খ্যাত গ্ৰীণ অস্কাৰ লাভ কৰা মাইক পাণ্ডে উপস্থিত থাকিব, লগতে আন্তৰ্জাতিক খ্যাত সম্পন্ন জয়ন্ত কুমাৰ দত্ত। এই দুই ব্যক্তিক সম্বৰ্ধনা জনাব অনুষ্ঠানটোৱে। আৰু এই বছৰ কাজিৰঙা ৱাইল্ড লাইফ ছচাইটিয়ে লাইফ টাইম এচিভমেণ্ট এৱাৰ্ডৰ কাৰণে বাছি লৈছে জীৱন দাসক। তেওঁ এজন ফটোগ্ৰাফাৰৰ লগতে তেওঁ এজন প্ৰকৃতিবিদ। আজিৰ সেই সংবাদমেলৰ পিছত কাজিৰঙা ৱাইল্ড লাইফ ছচাইটিৰ সভাপতিয়ে কয়, 12 তাৰিখে যিটো ৰবীন বেনাৰ্জীৰ জন্মদিনৰ লগত সংগতি ৰাখি আমি কৰিব খুজিছোঁ প্ৰকৃতি দিৱস হিচাপে, প্ৰকৃতি সংৰক্ষণ দিৱস হিচাপে। সেই দিৱসত আমি আন্তৰ্জাতিক খ্যাতিসম্পন্ন প্ৰকৃতিবিদ মাইক পাণ্ডেক আমন্ত্ৰণ কৰিছোঁ। তেখেতো ৱাইল্ড লাইফ ফটোগ্ৰাফাৰে, তেখেতৰ এটা প্ৰেজেণ্টেশ্যন দিব। আৰু তেখেতে বিশেষকৈ হাতী মানুহৰ সংঘাতৰ বিষয়ে এখন অতি ধুনীয়া ছবি আছে। আৰু সেই ছবিখনত বিশেষত্ব হ'ল কি, সেই ছবিখনতে তেখেতে এটা বস্তু বৰ ধুনীয়াকৈ ফুটাই তুলিছিল যে হাতী ধৰিবলৈ যাওঁতে, বিশেষকৈ মেলা চিকাৰত, হাতীৰ ওপৰত অকথ্য অবৰ্ণনীয় অত্যাচাৰ কৰা হয়। আৰু সেই অত্যাচাৰৰ প্ৰতিফলনটো তেখেতৰ সেই চিনেমাখনত অতি সুন্দৰকৈ হৈছিলে। লাইফ টাইম এয়াৰটো আমি দিছোঁ জীৱন দাস বুলি। তেখেত এজন প্ৰকৃতিবিদ আৰু তেখেতে প্ৰথম অসমীয়াত এই আপোনাৰ প্ৰকৃতিৰ বিষয়ে লিখা 60ৰ দশকতে তেখেতে আৰম্ভ কৰিছিলে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।